মেঘালয়লৈ অসমৰ বাহনৰ প্ৰৱেশত অনুমতি প্ৰদান কৰা হৈছে আতৰাই দিয়া হৈছে পথত থকা বেৰিকেড সদিনৰ পাছত স্বাভাৱিক অৱস্থা ঘূৰি আহিছে আৰু অসম মেঘালয়ৰ সম্পৰ্ক আৰু অসমৰ বাণিজ্য তথা ব্যক্তিগত বাহনৰ প্ৰৱেশত অনুমতি প্ৰদান কৰা হৈছে লগতে অধিক তৎপৰ হৈ পৰিলক্ষিত হৈছে মেঘালয় আৰক্ষীৰ লগতে প্ৰশাসন মেঘালয়ৰ জটিল পৰিস্থিতি খামকটাৰ দিশে আগবাঢ়িছে আমি কিছু দৃশ্যাংশ দৰ্শকসকলক দেখুৱাইছো আমি যেটো দেখুৱাইছিলো যে কেনে ধৰণে আৰক্ষী প্ৰশাসন অত্যন্ত হস্তক্ষেপ হৈ পৰিছে যেটো পশ্চিম কাৰ্বিআলঙৰ যি মুক্ৰঙত যি ঘটনা সংঘটিত হৈছিল বন বিভাগৰ লোকৰ সৈতে খাসি দুৰ্বিতৰ যি সংঘৰ্ষ আৰু ইয়াৰ পাছতে এজন বন আৰক্ষী জোৱানে ইতিমধ্যে গৃহৰক্ষী জোৱানে ইতিমধ্যে মৃত্যুক খাবতি লবলগীয়া হৈছে আৰু আনফালে খাসি দুৰ্বিত নিহত হৈছে আৰু ইয়াৰ পাছতে সমগ্ৰ পৰিস্থিতি অত্যন্ত জটিল হৈ পৰিছিল যাৰ পৰিপ্ৰেক্ষিতত মেঘালয়লৈ যান বাহন চলাচলৰ ক্ষেত্ৰত বাধা প্ৰদান কৰিছিল অসম আৰক্ষী আৰু এই মুহূৰ্তত আমি পুনপটীয়াকৈ সকলো কথা জানিবৰ কাৰণে পুনপটীয়াকৈ সংযুক্ত হৈছো আমাৰ সাংবাদিক ধৃতিৰাজ কলিতাৰ সৈতে ধৃতিৰাজ কলিতা যেহেতু আপুনি সামগ্ৰিকভাৱে সমগ্ৰ বিষয়টোৰ ওপৰত দৃষ্টি দি আছে চকু দি আছে আৰু ইতিমধ্যে মেঘালয়ৰ জটিল পৰিস্থিতি খামকটা পৰিলক্ষিত হৈছে আৰু অসমৰ বাহন চলাচলত ইতিমধ্যে অনুমতি প্ৰদান কৰা হৈছে সেইহতীয়া পৰিস্থিতি কেনে ধৰণৰ লগতে প্ৰশাসনে কেনে ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে সেইহতীয়া ভাৱে কি জনাব আমাক হয় মুনমি মই ক'ব লাগিব বৰ্তমান কিন্তু মই যেহেতু গ্ৰাউণ্ড জিৰত বৰ্তমান ইয়াত উপস্থিত আছো আৰু জোৰাবাটৰ যি দুইখন ৰাজ্যৰ মূল প্ৰৱেশদ্বাৰত উপস্থিত আছো এনেধৰণে কিন্তু বৰ্তমান অসমৰ পৰা যিসমূহ মেঘালয় অভিমুখী বাহন আছে সেইসমূহ কিন্তু বৰ্তমান মেঘালয় অভিমুখে ৰাওনা হোৱাটো দেখিবলৈ পোৱা গৈছে আৰু যেহেতু আজিৰ দিনটোত দেওবাৰৰ দিনটোত কিন্তু যি জোৰাবাট আৰক্ষীৰ তালাচী চকী বিগত 5 দিন ধৰি এই অঞ্চলতে কিন্তু জোৰাবাট আৰক্ষীৰ যি তালাচী চকী আছিলে বৰ্তমান তালাচী চকী ইয়াত দেখিবলৈ পোৱা হোৱা নাই আৰু ইয়াৰে যিসকল লোক বৰ্তমান মেঘালয় অভিমুখী ৰাওনা হ'বলৈ তেওঁলোক ওলাই আহিছে তেওঁলোকৰ মন্তব্য মই পুনপটীয়াকৈ আপোনালোকৰ ওচৰলৈ লৈ যাবৰ কাৰণে চেষ্টা কৰিম Yes, today it has opened. You can go to Shillong, but how are you feeling? Where are you from, and what you want to say to our police administration? अभी हमने थोड़ा सा ही सुना है दंगों के बारे में जो दंगे उधर हुए हैं हम लोग गोवा से आ रहे हैं तो हम शिलोंग जाने का प्लान था अभी हम वहाँ जा रहे देखा था महालोंग क्या है शिलोंग से हम लोग काजीरंग जाएंगे नहीं अभी हम शिलोंग जा सकते हैं आप आपके इन्फॉर्मेशन करेक्ट है कोई इश्यू नहीं है ना अभी इश्यू नहीं है तो अच्छी बात है और क्या चाहिए दंगे फसाद बंद होने चाहिए है ना पब्लिक खुश रहे लड़ाई झगड़ा नहीं चाहिए बस यही चाहते हैं हम क्या बोलना चाहेंगे नहीं जो उसने बोला है वही सही है हम लोग टूरिस्ट है हम लोग इधर से गोवा से इतना दूर आया है अभी आया अभी हम फ्लाइट से आया है और हम शिलोंग जा रहे हैं शिलोंग प्लेस करके उधर से सिटी में घूमेंगे उधर से हम लोग चिरापुंजी जाएंगे चिरापुंजी से काजीरंगा जाएंगे दिस वाज अ प्लान विच वी हैव प्लान फॉर लॉन्ग फॉर अ लास्ट 1 मंथ एंड वी आर प्लानिंग सो अनफॉर्चुनेटली ये सब हुआ है तो हमारा भी थोड़ा इतना दूर आके शेड्यूल थोड़ा चेंज हो रहा है सो इट इज़ ऑलरेडी ओपन दैट इज़ अ गुड साइन फॉर ऑल द टूरिस्ट निश्चितक এইসকল কিন্তু যিসমূহ বহিৰাজ্যৰ পৰ্যটক তেওঁলোক কিন্তু বৰ্তমান এনেদৰে শ্বিলং অভিমুখে ৰাওনা হৈছে আৰু তেওঁলোকে এনেধৰণে কিন্তু যথেষ্ট সংখ্যৰ মাজত বিগত 5 দিন কিন্তু তেওঁলোকে কটাব লগা হৈছিলে যেহেতু তেওঁলোকে শ্বিলং অভিমুখে তেওঁলোকে সুদূৰ গোৱাৰ পৰা আহি উপস্থিত হৈছিলে কিন্তু বিগত 5 দিনৰ এই সমগ্ৰ ঘটনাকাণ্ডৰ বাবে কিন্তু তেওঁলোকে গুৱাহাটী মহানগৰীতে তেওঁলোকে বাহৰ পাতিব লগা হৈছিলে আৰু অৱশেষত কিন্তু 5 দিনৰ বিৰতিৰ মূৰত 6 নম্বৰ দিনা কিন্তু তেওঁলোকে এনেধৰণে কিন্তু বৰ্তমান তেওঁলোকৰ বাহনেৰে যি ए सम्बलित जी अखमर बाहन बर्तमान किन्तु एनेधरणे जिসমূह पर्यटक आछे पर्यटकসমূहक किन्तु तेखेतलोके एनेधरणे लई मेघालय अभिमुखे बर्तमान रावना होइसे आरु मैं निश्चितकै कब लागिब ए अकल पर्यटक किन्तु विगत केदिन धरि किन्तु जथेष्ट समस्यार सम्मुखीन होइसिले अकल जेन गुवाहाटी महानगरीत बाहर पता पर्यटकসকলে समस्यार सम्मुखीन होइसिल तेने धৰণৰ নহয় जिসমূह बहिराज्यर पर्यटक इतिमध्ये मूल शहर शिलंगके धरि आन जिসমূह मेघालयर काखरिया अञ्चल आছিলে সেইসমূহত किन्तु तेलके बर्तमान बहु दिनर पराय किन्तु तेखेतलोके তাতে বাহৰ পাতিব লগা হৈছিল আৰু তেওঁলোকে কিন্তু তীব্ৰ খাদ্য সংকটৰ তেওঁলোকে সন্মুখীন হ'বলগীয়া হৈছিল যাৰ বাবে কিন্তু তেওঁলোকে এক প্ৰকাৰ সংখ্যৰ ফলত কিন্তু তেওঁলোকে বাহিৰলৈ ওলাই আহিব পৰা সক্ষম হোৱা নাছিলে আৰু যিহেতু আজিৰ দিনটোত স্বাভাৱিক অৱস্থা বৰ্তমান অঞ্চলটোত ঘূৰি আহিছে গতিকে তেওঁলোকে এনেধৰণে কিন্তু বৰ্তমান মুকলি মনে তেওঁলোকে ওলাই অহাটো পৰিলক্ষিত হৈছে আৰু মোৰ লগত ইয়াৰে কিছুসংখ্যক স্থানীয় যি অটো চালক উপস্থিত আছে আৰু তেওঁলোকৰ পৰা তেওঁলোকৰ মন্তব্য মই পুনৰ পৰা আপোনালোকৰ ওচৰলৈ লৈ যাবৰ কাৰণে চেষ্টা কৰিম যিহেতু তেওঁলোক অসমৰে তেওঁলোক অটো চালক আৰু তেওঁলোকে এনেধৰণৰ সমস্যা বিগত 5 দিন ধৰি তেওঁলোকে সমস্যাৰ সন্মুখীন হ'ব লগা হৈছিল হেসমূহ বিষয়ে মই তেওঁলোকৰ যিসমূহ মনৰ বতৰা আপোনালোকৰ প্ৰতিগৰাকী এনবি নিউজৰ দৰ্শকলৈ লৈ যাব কাৰণে চেষ্টা কৰিম দাদা কি ক'ব বিচাৰিব যেহেতু কিছুদিন ধৰি প্লাই ইয়াৰে উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হৈছিল আৰু আজি অবহেকত কিন্তু অসমৰ বাহনসমূহক আপোনালোকৰ অটোসমূহক কিন্তু বৰ্তমান ভিতৰলৈ যাবলৈ অনুমতি প্ৰদান কৰা হৈছে কি ক'ব বিচাৰিব অসমৰ ৰাজ্যক আৰু অসমৰ মুখ্যমন্ত্ৰী তথা মেঘালয়ৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধৰক আৰক্ষী প্ৰকাশনক কি ক'ব বিচাৰিব I ভালে হৈছে আজি 5 দিন ধৰি বহুত জটিলতাৰ সন্মুখীন হৈছে আমাৰ ইটো অঞ্চলত মানুহবিলাক ইয়াৰ পৰা কত যাব পৰা নাই আৰু ইয়াৰ মানুহ বাহিৰ যাব পৰা নাই ধৰ অসমৰ মানুহবিলাক মেঘালয়লৈ ঘুমাব পৰা নাই আৰু মেঘালয়ৰ মানুহবিলাক অসমলৈ যাব পৰা নাই যেবিলাক মাত্ৰে আন্তৰাষ্ট্ৰীয় চলাচল বন্ধ কৰি থৈ দিয়া হৈছিল আমাৰ দুখন ৰাজ্যৰ মাজত বহুত জটিলতাৰ সন্মুখীন ভুগিবলগীয়া হৈছে আমাৰ অসমৰ মানুহ তথা মেঘালয়ৰ মানুহ লাফৰাটো হৈছে কোবাত বেলেগ জায়গা কিন্তু আমি ইয়াতে ভুগিবলগীয়া হৈছে আমাৰ আমিটো ইয়াৰে অটো চালক হৈ আমাৰো একদম পুৰা মানে কি মানে আয়ৰ ৰাস্তা একেবাৰে খতম হৈ গৈছিল মানুহবিলাক নাহে ক'ত যাম কি কৰিম এতিয়া অলমান ভাল লাগিছে আজিৰ পৰা অলপ চলাচল কৰিব দিছে আজিৰ পৰা আজিৰ দিনটো যাত্ৰীসকলক আপোনালকে লৈ আগুৱাই যাব পাৰিছে না নাই অ এনে আমাৰ খিনি বৰ্ডাৰ অঞ্চলটো আমাৰ খিনি এমান মানে নুকুৱা প্ৰেছাৰ পৰা নাছিল আমাৰ অটো বিশেষকৈ অটোত বেলেগ জিবিলাক টুৰিষ্ট গাড়ী আছিল ট্ৰাক গাড়ী আছিল বিলাকৰ লমন প্ৰবলেম হৈছিল অলপ যাওতে মানে অলপ জামান হল আক্ষেপ এটা মনত থাকে এটা সংকোচ থাকে মনত কেনেকৈ ভিতৰলৈ যাম কিবা হ'ব নেকি আৰু কি পখাখনেও ডেইলি মানা কৰি আছিল যে যাব না লাগে অমুক তুমুক তাৰ পিছত তাৰ সতেও কিছুমানে গৈছিল যদিও নিজৰ ইচ্ছা অনুযায়ী গৈছিল আৰু বহুত মানুহ ইয়াৰ পৰাই ঘুৰি গৈছিল আৰু মেঘালয়ৰ মানুহবিলাকো ইয়াৰ পৰাই ঘুৰি গৈছিল আৰু আমাৰ অসমৰ মানুহবিলাকটো ৰিটাৰ্ণ হৈ গৈছিল সব কিন্তু বৰ্তমান আজি গৈ আছে আৰু গাড়ীবিলাক গৈ আছে আমাৰ অসমৰ গাড়ীও গৈ আছে প্লাস আৰু তোমাৰ মেঘালয়ৰ গাড়ীবিলাক অসমলৈ গৈ আছে কিনে ভাল লাগিছে অ এতিয়া অলপ ভাল লাগিছে নিশ্চয়কৈ ভাল লাগিছে আৰু যাতে তেনুকা নহয় আমাৰ এই আমাৰ মেঘালয়ৰ সিএম ডাঙৰীয়াক জনাইছো তথা আমাৰ অসমৰ সিএম ডাঙৰীয়াকো জনাইছো যাতে আগলৈ আৰু এইবিলাক কুকাৰ্য যাতে তেনুকা নহয় আৰু যিবিলাক হৈ গ'ল বহুত হৈ গ'ল তেনুকা হ'ব নালাগে একচুয়ালি ধন্যবাদ জনাইছো আপোনাক এনে ধৰণে কিন্তু যিবোৰ স্থানীয় ব্যক্তি আছে তেওঁলোকে বহুত হৈ গ'ল বুলি তেওঁলোকে এক প্ৰকাৰ আক্ষেপ প্ৰকাশ কৰিছে যিহেতু সাতভনীৰ যি আঠুখন ৰাজ্য আমাৰ এই নৰ্থ ইষ্টৰ উত্তৰ পূৰ্বাঞ্চলৰ আঠুখন ৰাজ্যক যিহেতু অষ্টলক্ষ্মী হিচাপে ইতিমধ্যে খুদ দেশৰ প্ৰধানমন্ত্ৰীয়ে তেওঁলোকে অভিহিত কৰে গতিকে এই অষ্টলক্ষ্মীৰ ভিতৰৰ যি এইসমূহ পৰিস্থিতি বৰ্তমান সৃষ্টি হৈছিলে কিন্তু তেওঁলোকে স্থানীয় লোকসকলে যথেষ্ট দুখ প্ৰকাশ কৰিছিলে আৰু ইতিমধ্যে আমি এন বি নিউজে সমগ্ৰ 5 দিন ধৰি আমি সমগ্ৰ যি ইয়াৰে দৃশ্যাংশ তথা যিসমূহ প্ৰতিটো পলৰ খবৰ আমি দৰ্শকসকলৰ বাবে লৈ গৈ আছো আৰু স্থানীয় ব্যক্তিসকলে ইতিমধ্যে তেওঁলোকে দুখ প্ৰকাশ কৰিছিল যে বছৰ বছৰ ধৰি যুগ যুগ ধৰি যিহেতু খাচী আৰু অসমীয়া মানুহ তেওঁলোকে ভাই ভাই হিচাপে ইয়াতে বসবাস কৰি আহিছে সেই সময়তে কিন্তু এটা বহি অঞ্চলৰ এক ঘটনাৰ বাবে যি তীব্ৰ চাঞ্চল্যকৰ এক ঘটনাৰ বৰ্তমান ইয়াত সৃষ্টি হ'ল সেই ঘটনাই কিন্তু পৰৱৰ্তী সময়ত যেন এক পুনৰবাৰ ঠন ধৰি নুঠে আৰু সেইসমূহ যি ঘটনাৰ পৰা যাতে যিসকল স্থানীয় আৰক্ষী প্ৰশাসনকে হওক বা স্থানীয় লোকে তেওঁলোকে যাতে শিক্ষা গ্ৰহণ কৰে এইসমূহ বিষয় কিন্তু তেওঁলোকে যথেষ্ট নিজৰ মতামত আগবঢ়োৱাটো পৰিলক্ষিত হৈছিল আৰু মই পুনৰবাৰ ক'ব লাগিব মুন্মি যিহেতু ইতিমধ্যে এন বি নিউজৰ ইতিমধ্যে পোনপটীয়াকৈ যি মূল শ্বিলং চহৰৰ যিসমূহ অসমীয়া লোক অসমীয়া লোকৰ লগত পোনপটীয়াকৈ টেলিফোনিক বাৰ্তালাপ হৈছিল আমি তেওঁলোকৰ লগত বৰ্তমান যোগাযোগত আছোঁ আৰু তেওঁলোকৰ পৰা আমি সমগ্ৰ তথ্য বৰ্তমান আহৰণ কৰিবলৈ যিহেতু চেষ্টা অব্যাহত ৰাখিছোঁ ইতিমধ্যে কিন্তু মূল শ্বিলং চহৰতো কিন্তু বৰ্তমান যিসমূহ যান বাহনৰ যাতায়ত কিন্তু বৰ্তমান স্বাভাৱিক হৈ পৰাটো দেখিবলৈ পোৱা গৈছে বুলি তেওঁলোকে ইতিমধ্যে আমাৰ আগত কিছু সময় পূৰ্বে মন্তব্য আগবঢ়াইছিল আৰু ইতিমধ্যে কিন্তু বহু বিৰতিৰ মূৰত 5 দিনৰ বিৰতিৰ মূৰত কিন্তু ইতিমধ্যে শ্বিলং মূল শ্বিলং চহৰৰ পুলিচ বজাৰ অঞ্চলৰ পৰা যিসমূহ গুৱাহাটী মহানগৰী অভিমুখী যিসমূহ বাণিজ্যিক বাহন আছিলে বা যিসমূহ যাতায়াত বাহন আছিলে যিসমূহ তেওঁলোকে যাত্ৰী কঢ়িওৱা বাহন আছিলে তেওঁলোকে কিন্তু বৰ্তমান গুৱাহাটী অভিমুখে অগ্ৰসৰ হৈছে আৰু মই নিশ্চিতকৈ ক'ব লাগিব এই ঘটনাই কিন্তু বৰ্তমান খাম কাটিছে বুলি মই এক প্ৰকাৰ ক'ব লাগিব আৰু এক প্ৰকাৰ বৰ্তমান শ্বিলং আৰক্ষী বা মেঘালয়ৰ যি আৰক্ষী প্ৰশাসন লগতে কিন্তু ভাৰতীয় সেনা বৰ্তমান তাতে তৎপৰ হৈ পৰাটো পৰিলক্ষিত হৈছে যদিও কিন্তু মই পুনৰবাৰ ক'ব লাগিব এতিয়াও কিন্তু মেঘালয়ৰ কিছু কিছু অঞ্চলত যিসমূহ কলা পতাকা এতিয়াও কিন্তু বৰ্তমান তাত দেখিবলৈ পোৱা গৈছিল বুলি স্থানীয় যিসকল শ্বিলঙৰ অসমীয়াভাষী লোক আছে তেওঁলোকে কিন্তু এন বি নিউজক পোনপটীয়াকৈ জানিবলৈ দিছিলে গতিকে বৰ্তমান কিন্তু লাহে লাহে যিহেতু সন্ধিয়া হৈ আহিছে যিহেতু নিশাৰ গভীৰ যি আন্ধাৰ বৰ্তমান নামি আহিছে বা নামি আহিব পৰ্যায় পৰ্যায়ক্ৰমে সেই সময়ত কিন্তু স্থানীয় প্ৰশাসনে বা পুলিচে সেইসমূহ কলা পতাকা কিন্তু বৰ্তমান তাত আঁতৰাই পেলোৱাৰ কিন্তু এক খবৰ বৰ্তমান এক্সক্লুসিভলি এনবি নিউজৰ হাতত আহি পৰিছে আৰু পুনৰবাৰ মোৰ হৰিত সাংবাদিক ময়ূৰে ইতিমধ্যে দেখুৱাব এনেধৰণে যিসমূহ অতি গধুৰ বাণিজ্যিক বাহন আছে সেইসমূহ কিন্তু আজিৰ পৰাই এনেধৰণে কিন্তু মূল মেঘালয় অঞ্চললৈ তেওঁলোকে কিন্তু অগ্ৰসৰ হোৱাটো পৰিলক্ষিত হৈছে আৰু ইতিমধ্যে মই পুনৰবাৰ কৈছোঁ যিহেতু বিগত 5 দিনৰ এই যাতায়াত ব্যাহতৰ বাবে কিন্তু যিহেতু ইন্ধন যুক্ত যিসমূহ বাহন আছিল তেওঁলোক ভিতৰলৈ সোমাব পৰা নাছিল আৰু যাৰ ফলতে কিন্তু শিলঙৰ যি কিছু কিছু অঞ্চলত কিন্তু পেট্ৰল ডিজেলৰ এক প্ৰকাৰ নাটনি হৈ পৰা বুলি আমাৰ হাতত তথ্য আহি পৰিছিল আৰু মই পুনৰবাৰ কৈছোঁ বিগত নিখা কিন্তু 160 টকা পৰ্যন্ত হয় ধন্যবাদ জনাইছোঁ ধৃতিৰাজ আপুনি সবিশেষ জনোৱাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এনেদৰে আজি প্ৰায় 6 দিনৰ অন্তত মেঘালয়লৈ অসমৰ বাহন চলাচলত অনুমতি প্ৰদান কৰা হৈছে আৰু ৰাজপথত থকা বেৰিকেড আতৰাই দিয়া হৈছে স্বাভাৱিক জীৱন যাত্ৰা ইতিমধ্যে আৰম্ভ হৈছে আৰু এনেধৰণে অসম মেঘালয়ৰ সম্পৰ্ক এনেধৰণে পুনৰ আৰম্ভ হৈছে পৰ্যটকসকল ইতিমধ্যে দৰ্শকসকলক আমি দেখুৱালো পৰ্যটকসকলৰ আগমন ঘটিছে শিলঙলৈ আৰু অধিক তৎপৰ হৈ পৰিছে তৎসত্ত্বেও কিন্তু অধিক তৎপৰ হৈ পৰিছে তে মেঘালয় আৰক্ষী প্ৰশাসন